হোজাই জিলাৰ আৰু সত্ৰ ন্যায়াধীশ আদালতৰ ৰায় এজন বাংলাদেশী লোকক পাঁচ বছৰ কাৰাদণ্ড লগতে 15,000 টকাৰ জৰিমনা বিহিলে আদালতে কাৰাদণ্ড বিহা বাংলাদেশীটোৰ নাম হৈছে আব্দুছ সামাদ ভাৰতত অবৈধভাৱে অনুপ্ৰৱেশৰ অভিযোগ 2021ত আব্দুছ সামাদক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আমি পুনৰবাৰ জনাইছো হোজাই জিলাৰ আৰু সত্ৰ ন্যায়াধীশ আদালতৰ ৰায় এজন বাংলাদেশী লোকক পাঁচ বছৰ কাৰাদণ্ড লগতে 15,000 টকাৰ জৰিমনা বিহিলে আদালতে কাৰাদণ্ড বিহা বাংলাদেশীটোৰ নাম হৈছে আব্দুছ সামাদ ভাৰতত অবৈধভাৱে অনুপ্ৰৱেশৰ অভিযোগ 2021ত আব্দুছ সামাদক আৰক্ষীয়ে কৰিছিল যোৱা 18/3/2021 ইংৰাজী তাৰিখে এজন ব্যক্তি সন্দেহজনকভাৱে ঘূৰি থকা অৱস্থাত যমুনামুখ আৰক্ষী থানাৰ অন্তৰ্গত সৰুপথাৰত তবক আৰক্ষীয়ে কৰায়ত্ত কৰিছিল প্ৰকৃততে তেখেতে এজন বাংলাদেশী লোক আছিল চিলেট ডিষ্ট্ৰিক্ট বাংলাদেশৰ আৰক্ষীয়ে অভিযোগনামা দিয়াৰ পাছত উক্ত গোচৰত আজি হোজাই জিলা সত্ৰ ন্যায়াধীশ আদালতে পাছপোৰ্ট এক্ট ছেকশ্যন 12C আণ্ডাৰত দুবছৰ কাৰাদণ্ড আৰু 5,000 টকা জৰিমনা দিয়াৰ লগতে ফৰেনাৰ্ছ এক্ট 1946ৰ ছেকশ্যন 14A আণ্ডাৰত 3 বছৰ কাৰাদণ্ড আৰু 10,000 টকা জৰিমনা দিছে আৰু উক্ত লোকজন বিদেশী হিচাপে চিনাক্তকৰণ হৈছে আৰু পাছপোৰ্ট এক্টৰ বা উপৰোক্ত ধাৰাসমূহত তেওঁক দোষী সাব্যস্ত কৰি জেলহাজতলৈ প্ৰেৰণ কৰিছে